Hello everybody, now we are going to discuss about theme 1. Our today's topic is from the beginning of time, Homoyor Arambhani Pora. Then what do you mean by the beginning of time? Homoyor Arambhani Pora mane ami ki bujhu, kihor Homoyor Arambhani? Beginning of time means the beginning of human existence in this world. I mean, because our main theme is we are studying about human history. হয়নে নহয়? আমি কি পঢ়িছোঁ? আমি মানৱৰ ইতিহাস পঢ়িছোঁ। গতিকে আমি কাৰ আৰম্ভণিটো চাম? উই আৰ অনলি কনচাৰ্ণ উইথ হিউমেন বিং। উই আৰ ষ্টাডিং অনলি বিগিনিং অফ হিউমেন, নট দ্য বিগিনিং অফ আৰ্থ, নট দ্য বিগিনিং অফ ইউনিভাৰ্ছ এণ্ড নট দ্য বিগিনিং অফ আদাৰ ক্ৰিয়েচাৰ্ছ। আমি পৃথিৱীখন কেতিয়া সৃষ্টি হ'ল সেইটো সময় আৰম্ভণিটো নাচাওঁ, আমি বিশ্বব্ৰহ্মাণ্ড সৃষ্টি আৰম্ভণি নাচাওঁ, বা আমি বেলেগ জীৱ জন্তু কেতিয়া সৃষ্টি হ'ল তাৰ আৰম্ভণি নাচাওঁ, কাৰণ আমি কি চাম? বিগিনিং অফ হিউমেন এক্সিষ্টেঞ্চ। এতিয়া আমি মানুহৰ আৰম্ভণিটো আমি কেতিয়াৰ পৰা পালোঁ সেইটো যদি চাওঁ, আমি দেখিম beginning of human existence. It was 5.6 million years ago that the first human-like creatures appeared on the Earth's surface. After this, several forms of human emerged and then became extinct. Human beings resembling us, that is modern human, originated about 160,000 years ago. তাৰমানে কি হ'ল যে আজিৰ পৰা প্ৰায় 5.6 নিযুত বৰ্ষৰ পূৰ্বে পৃথিৱীত মানুহৰ দৰে প্ৰাণীৰ আৱিৰ্ভাৱ হৈছিল। ইয়াৰ পাছত কি হৈছিল? বিভিন্ন শাৰীৰিক গঠনত দেখাত মানুহৰ দৰে প্ৰাণীৰ আৱিৰ্ভাৱ হৈছিল যদিও সেইবিলাক নোহোৱা হৈ গৈছিল। আৰু আমি কেতিয়াৰ পৰা মানুহৰ, আমাৰ নিচিনা এতিয়াৰ নিচিনা মানুহৰ আৱিৰ্ভাৱৰ কথা বা অৱস্থিতি আমি কেতিয়াৰ পৰা গম পাইছোঁ? প্ৰায় 160,000 বছৰ আগৰ পৰাহে আমি এতিয়াৰ নিচিনা মানুহৰ কিছুমান অৱস্থিতি গম পাইছোঁ। দেন হাউ দ্য আৰ্লি হিউমেন অবটেইন ফুড, এই যে মানুহৰ নিচিনা বা আদিম মানুহবিলাক যে আছিলে, তেনেকৈ তেওঁলোকে কেনেকৈ খাদ্য সংগ্ৰহ কৰিছিলে? বাই স্কেভেঞ্জিং, বাই হাণ্টিং এনিমেলছ এণ্ড গেডাৰিং প্লেণ্ট প্ৰডিউচ। তাৰমানে আদিম মানৱে কি কৰিছিলে? গেলা পচা বস্তু খাইছিলে, তেওঁলোকে পশু পক্ষী চিকাৰ কৰি খাইছিলে আৰু উদ্ভিদজাত খাদ্য তেওঁলোকে খাইছিলে। তেওঁলোকে আৰু কি কৰিছিলে? হোৱাট আৰ দ্য আদাৰ ডেভেলপমেণ্ট অফ হাৰ আৰ্লি হিউমেনছ? দে লাৰ্ণ হাউ টু মেক ষ্টন টুলছ and they also know to communicate with each other. গতিকে আমি কি পালো যে আজিৰ পৰা 5.6 এমই কেতিয়াৰ পৰা আমি হিউমেন লাইক ক্ৰিয়েচাৰ্ছ 5.6 MYA, আমি এইখিনি সময়ৰ পৰাহে কি হৈছে যে মানুহৰ অৱস্থিতি আমি গম পোৱা গৈছে। কিন্তু যদিও এইখিনি সময়ৰ পৰা গম পাইছিলে যে মানুহৰ নিচিনা কিছুমান জীৱ সেইখিনি আহি আছে আৰু সেইখিনি নোহোৱা হৈ গৈ আছে। আৰু কেতিয়াৰ পৰা আমি আমাৰ নিচিনা, ইয়া কি, উই আৰ মডাৰ্ণ হিউমেন, হয়নে? আমি যিটো আধুনিক মানৱৰ ৰূপ আহি পালোহি সেইটো কেতিয়াৰ পৰা হ'ল? 160,000 years ago, প্ৰায় আজিৰ পৰা 160,000। আচ্ছা, এই যে মানুহবিলাক আছিলে, এই যে আধুনিক মানুহবিলাক আছিলে, তেওঁলোকে কেনেকৈ খাদ্য খাইছিলে, কি কৰিছিলে? যে দেৰ ৱাজ ন' ডিফাৰেঞ্চ বিটুইন হিউমেন, আৰ্লি হিউমেন এণ্ড আদাৰ ক্ৰিয়েচাৰ্ছ। বাকীবিলাকেও কি কৰে? গেলা পচা বস্তু খায়, আৰু আদিম মানুহবোৰেও কি কৰে? গেলা পচা বস্তু খায়। বাকীবিলাকেও চিকাৰ কৰি খায়, আৰু আৰ্লি হিউমেনেও কি কৰে? তেওঁলোকে চিকাৰ কৰি খায়। বাকীবিলাকেও কি কৰে? কিছুমান প্লেণ্ট প্ৰডাক্ট কিছুমান তেওঁলোকে বিচাৰি খায় জীৱ জন্তুৱে, আৰু আৰ্লি হিউমেনেও কি কৰে? বিচাৰি খায়। তাৰ ভিতৰত তেনেকুৱা ধৰণৰ কি আছিলে? দেৰ আৰ দ মাছ ডিফাৰেঞ্চ বিটুইন আৰ্লি হিউমেন এণ্ড আদাৰ ক্ৰিয়েচাৰ্ছ। তাৰপিছত এই যে বস্তুখিনি, এই কথাখিনি আমি কেনেকৈ জানিলোঁ এজ এ ষ্টুডেণ্ট অফ হিষ্ট্ৰী? যে আমি কেনেকৈ জানিলোঁ যে আৰ্লি হিউমেন ডিড অল দিজ থিংছ, অৰ ফ্ৰম 5.6 MY আমি উই ন' এবাউট দ্য এক্সিষ্টেঞ্চ অফ হিউমেন বিং? 5.6 নিযুত বৰ্ষৰ আগৰ পৰা যে পৃথিৱীত মানুহৰ নিচিনা জীৱৰ আৱিৰ্ভাৱ হৈছিলে, বা আজিৰ পৰা 160,000 বছৰ আগত যে কি হৈছিলে, আমাৰ নিচিনা মানুহৰ যিটো আৱিৰ্ভাৱ হৈছিলে, সেই কথাবিলাক আমি কেনেকৈ জানিলোঁ? বিকজ উই হেভ প্ৰুফ, আমাক কিছুমান প্ৰমাণ লাগিব, নহ'লে কি হ'ব? নহ'লে ইট বিকেমছ ষ্টৰী হিষ্ট্ৰীত, আমাক ইন হিষ্ট্ৰী উই হেভ টু প্ৰুফ ইট। আৰু আমাৰ সেই এভিডেঞ্চবিলাক কি? হোৱাট আৰ দ্য এভিডেঞ্চেছ আমি কি পাইছিলোঁ? হোৱাট
help us to understand early human history, mainly human fossils, stone tools, and cave paintings. These three things help us to understand the early humans. Then what is fossil? Fossil ami paisu ki bostu? Fossils are the remains or impressions of a heavy old plant, animal or human which have turned into stone. These are often embedded in rock and are thus preserved for millions of years. Jibasmo ki hoise hol bahut puroni udbhid jontu ba manuhor hiloloi rupantorito obohi ebur sadharante hilakhandor majot lakh lakh bosor dhori thake gotike ki hoy e bostu bilak jehetu fossil eta ketia hobo hai tumalke schoolot pai hisa what is fossil tar bisot fossil to ki fossil is actual something was there क्या आसे क्या एक्जिस्टेन्स तो थकिले कि हम शिलर मजद चेपा खा पे कि हम फसिले परिवर्तन हम पार एनिमल सचाके थको नथका बस्तु तो फसिल हम नारे गति के फसिल आर द प्रूफ ठीक तैने नम्बर टू आसे कि टुल्स आर्लि ह्यूमेने जीखी बस्तु व्यवहार करूल्सबी आम स्टाडी कर पाईं सीखा आम गम पा ठीक तैने केव पेन्टिंग शिल है ना केव इज नेचारेल गुहा नेचारेल बस्तु कि गुहा जी आकसे अंकटो नेचारेल हम नारे मानु डेफिनेटलि लगे डेफिनेटलि केव पेन्टिंग डान बै दर्लि ह्यूमेन्स तार पिछते आम आको चाह लगे स्टोरी अफ ह्यूमेन इवल्यूशन द एविडेन्स अफ ह्यूमेन इवल्यूशन कम्स फ्रम फसिल्स अफ स्पेसीज अफ ह्यूमेन हुईच हेव बिकम एक्सटिंक्ट जे एबिलाक जिबिलाक जीवाश्म बा आमार ह्यूमेनर जिखिनि फसिल नोहुआ हो गेसिले जिबिलाक आदिम मानव प्रजाति नोहुआ हो गल किन्तु कि थाकि गल फसिल हिसाबे थाकि गल गतिके हे फसिल बिलाकर पर आमी गम पाओ जे आर्लि ह्यूमेन केनेके आसिल द नेक्स्ट पॉइंट टू होल हाउ फसिल्स केन बि डेटेड आमी बस्तुटो फसिलटो बा जिबाश्मटो पुरनि बुली आमी केनेके जानिम हेतु आमी स्टाडी करिब लागिब कुनटो मेथड आसे वी हेव टू मेथड्स थ्रो डायरेक्ट केमिकल एनालाइसिस और इनडायरेक्टली बाय डेटिंग द सेडिमेंट्स इन हुईच दे आर बारिड तार माने कि हबो आमी रासायनिक परीक्षा करिब पारो फसिल बिलाक आमी जीवाश्म बिलाक रासायनिक परीक्षा करिले ओलाय जाबो जे हेखिनि किमान बसर पुरनी ठीक तेनेके नहले आमी कि करिब पारो जे पुटकय थका जिबिलाक गेट हे गेट बिलाक आमी परीक्षा करि आमी कि करिब पारो जे हे जीवाश्मटो किमान पुरनी आसिल एतिया आमाक हाउ फसिल्स हेल्प अस टू आंडारस्टेन्ड द आर्लि ह्यूमेन ए फसिल बिलाके आमाक केनेके सहाय करिसे बिकज वान्स फसिल आर डेटेड द ए सिकुवेन्स अफ ह्यूमेन इवल्यूशन केन बि वर्कड आउट जे फसिल तो जदि आमी एनेके रासायनिक परीक्षा करि बा तार सेडिमेन्ट बिलाक जदि परीक्षा करि उलियाब पारो जे हेतु किमान बछर पुरनी तेतिया हले आमी जिमान खिनि फसिल पाइ थाकु हेखिनि पर आमी स्टाडी करि उलियाब पारिम ने पारिम जे केतिया परा मानवर आविर्भाव होइसिले आरो ए गुटे कथाखिनि केतिया सम्भव होल अन 24 नवेम्बर 1859 व्हेन चार्ल्स डार्विन अन द ओरिजिन अफ स्पेसिस वाज पब्लिश मार्क्ड ए लैंडमार्क इन द स्टाडी अफ ह्यूमेन इवल्यूशन कि आसिले चार्ल्स डार्विन नामर मानुजने एखन किताब लिखिसिले आरो किताबखनर नाम आसिले कि अन द ओरिजिन अफ स्पेसिस अन द ओरिजिन अफ स्पेसिस इज द नेम अफ द बुक एन्ड इट्स अथर वाज चार्ल्स डार्विन एन्ड इट वाज पब्लिश्ड अन 24 नवेम्बर 1859 एन्ड ह्वाट इट हेल्प आस टू स्टाडी द ह्यूमेन इवल्यूशन आमार मानवर जितु क्रम विकास हेतु पढ़िबले आमाक सहाय करिसिले ए टेबुलखन तोमालके सोआ भालदरे एखन मन करिबा ह्यूमेन इवल्यूशन मेन कथाखिनि ए टेबुलखनते आसे द स्टोरी अफ ह्यूमेन इवल्यूशन इयात तोमालके देखिबा जे फार्स्ट आसे आमार जितु एनिमल क्लासिफिकेशन एबुर असलते मेनली जुलजी बस्तु एज ए स्टुडेन्ट अफ हिस्ट्री आमी मिनिमाम कथाखिनि जानिब लागिब जे कि जे एनिमल कि करिसे जितु क्लासिफिकेशन करिसे आमी क्लासर पर पाम फार्ष्ट आमी पाम जे आमार ओरिजिन टु कि आसिले उई बिलंग्स टु द ह्यूमेन बिलंग्स टु मेमेल्स आमी स्तन्यपायीर एटा शाखा क्लासर तलरटूक अर्डार बुली कय आरो आमार अर्डार तो आसिले वी आर प्राइमेट देन सब अर्डार आर सब अर्डार इज होमिनॉइड देन फेमिली आर फेमिलीज वी बिलंग टू होमिनिडी फेमिली तार भितर आमी आसिलु होमिनिड होमिनिडी फेमिलीर भितर आमार जेनस आसे ऑस्ट्रलोपिथेकस एंड होमो
অষ্ট্ৰলোপিথিকাস টো এই জেনাষ্ট্ৰে সাৰ্ভাইভ কৰিব নোৱাৰিলে অষ্ট্ৰলোপিথিকাস কি হৈছিলে এক্সটিংক্ট হৈ গৈছিলে আৰু কি থাকিলে অনলি হোমো স্পেচিছ সাৰ্ভাইভ ইন দিছ আৰ্থ তাৰ ভিতৰত তাৰপিছত হোমৰ আকৌ তিনিটা স্পেচিছ মেইনলি হৈছিলে ফাৰ্ষ্ট হোমো হেবিলিছ হোমো ইৰেক্টাছ এণ্ড হোমো ছেপিয়ান এই টেবুলখন ভালকে মন কৰা বা এখন মনত ৰাখিলেহে তোমালোকৰ সুবিধা হ'ব ভালদৰে জানিব পাৰিবা গতিকে আমি এতিয়া কি জানিলোঁ যে আমি হিউমেনবিলাক আমি ক'ৰ পৰা আহিলোঁ আমাৰ অৰিজিনটো আমাৰ টপিকটো আছিলে কি আমাৰ মেইন ছাবজেক্ট মেটাৰ আছিলে উই আৰ ষ্টাডিং হিউমেন হিষ্ট্ৰি দেন আৱাৰ মেইন টুডেজ টপিক ইজ বিগিনিং অফ টাইম আমাৰ হিউমেন বিগিনিং অফ আৱাৰ হিউমেন আমি কেতিয়াৰ পৰা আৰম্ভ হ'লোঁ আমাৰ অৰিজিনটো হোৱাট ইজ আৱাৰ অৰিজিন আমাৰ কেতিয়াৰ পৰা হৈছিলে উই আৰ এ ব্ৰাঞ্চ অফ মেমেলছ এই মেমেলটো আকৌ কি হয় জুলজিৰ যিটো ক্লাছিফিকেশ্যন জুলজিকেল ক্লাছিফিকেশ্যনত আমাৰ মেমেলটো কি এইটো মেমেলটোক ক্লাছ বুলি কৈছে তাৰমানে আমাৰ ক্লাছটো হৈছে কি মেমেলছ তাৰপিছত ক্লাছৰ তলৰ ভাগটো অৰ্ডাৰ বুলি কয় এইটো হৈছে অসমীয়াত শ্ৰেণী বুলি ক'ব দেই এইটো অসমীয়াত শ্ৰেণী হ'ব তাৰ প্ৰচাৰটো হৈছে অৰ্ডাৰ বৰ্গ আমাৰ অৰ্ডাৰটো হৈছে প্ৰাইমেট উই আৰ এ ব্ৰাঞ্চ অফ প্ৰাইমেট আমি প্ৰাইমেটৰ এটা শাখা অৰ্ডাৰৰ তলৰটো হৈছে ছাব অৰ্ডাৰ উপবৰ্গ উপবৰ্গ আমাৰ ছাব অৰ্ডাৰটো কি আমি দেখিছোঁ যে আমাৰ ছাব অৰ্ডাৰটো হৈছে হোমিনয়ড হোমিনয়ড আমি হোমিনয়ডৰ পৰা আমি মানুহবিলাক হৈছোঁ ছাব অৰ্ডাৰ ক্লাছ অৰ্ডাৰ শ্ৰেণী বৰ্গ আৰু উপবৰ্গ হয়নে তাৰপিছত কি থাকিব ক্লাছ অৰ্ডাৰ ছাব অৰ্ডাৰ তাৰপিছত আহিব ফেমিলি আহিব ফেমিলি গোত্ৰ আমাৰ ফেমিলিটো কি আমাৰ হিউমেন আমি কি ফেমিলিৰ পৰা আছোঁ হোমিনিডি ফেমিলি হোমিনিডি ফেমিলিৰ পৰা আহিছোঁ আৰু হোমিনিডি ফেমিলিৰ আণ্ডাৰত আমি কি হোমিনিড হোমিনিড এইটো ডিফাৰেঞ্চটো চাবা দেই দিছ ইজ হোমিনয়ড এণ্ড হোমিনিড বথ আৰ ডিফাৰেণ্ট তাৰপিছৰটো কি কয় ফেমিলিৰ তলৰটোক জেনাছ বুলি কয় জেনাছ জেনাছৰ দুটা জেনাছৰ ইভলিউশ্যন হৈছিলে এটা হৈছে অষ্ট্ৰলোপিথিকাস আৰু ইটো হৈছিলে হোমো কিন্তু অষ্ট্ৰলোপিথিকাস কি হ'ল ছাৰ্ভাইভ কৰিব নোৱাৰিলে নোৱাৰাৰ পিছত অনলি কি থাকিলে হোমো স্পেচিছটো থাকিলে গতিকে জেনাছৰ তলৰটোক স্পেচিছ বুলি কয় প্ৰজাতি আৰু এই হোমোৰ মেইনলি তিনিটা প্ৰজাতি আছিলে হোমোৰ হোমো হেবিলিছ হোমো হেবিলিছ হোমো ইৰেক্টাছ আৰু হোমো ছেপিয়ান গম পাইছেনে গতিকে আমি কি পালোঁ আমাৰ অৰিজিনটো কি পালোঁ যে আমি ক'ৰ পৰা আৰম্ভ হৈছোঁ আমি মেমেলৰ মানে স্তন্যপায়ী এটা শাখা স্তন্যপায়ী হাজাৰ হাজাৰ লাখ লাখ স্তন্যপায়ী জীৱ আছিলে তাৰ ভিতৰত আমি তাৰ আকৌ কোনটো ব্ৰাঞ্চৰ পৰা আহিলোঁ আমাৰ অৰিজিনটো হৈছে আমি প্ৰাইমেট হয়নে নেক্সট আকৌ হাজাৰ হাজাৰ লাখ লাখ প্ৰাইমেট আছে তাৰ পৰা ইভলিউশ্যন হয় আমাৰ কোনটো ব্ৰাঞ্চৰ পৰা আহিলোঁ আমি হোমিনয়ড হ'লোঁ হোমিনয়ডৰ পৰা আকৌ হাজাৰ হাজাৰ হোমিনয়ড আছে তাৰপিছত তাৰ ইভলিউশ্যন হৈ আছিলে হৈ থাকি আমি কি হ'লোঁ আমাৰ ফেমিলিটো কোনটো উই বিলং টু হোমিনিডি ফেমিলি আৰু হোমিনিডি ফেমিলিৰ আমি আছিলোঁ কি হোমিনিড হোমিনিডৰ পৰা হাজাৰ হাজাৰ হোমিনিড লাখ লাখ হোমিনিড আছে তাৰ ভিতৰৰ পৰা কি হ'ল ইভলিউশ্যন হৈ পেলাই আকৌ জেনাছ কি হ'ল মেইনলি দুটা জেনাছৰ কি হৈছিলে চিমিলাৰিটি আমাৰ লগত থকা এটা আছিলে অষ্ট্ৰলোপিথিকাস এণ্ড দ্য আদাৰ ইজ হোমো অষ্ট্ৰলোপিথিকাস অলছ' এক্সটিংক্ট সেইটো নোহোৱা হৈ গ'ল পিছত থাকিলে অনলি ওৱান কি থাকিলে হোমো গতিকে উই আৰ হোমো স্পেচিছ আমি আমাৰ প্ৰজাতিটো কি আমাৰ প্ৰজাতিটো হোমো প্ৰজাতি হোমো প্ৰজাতিৰো কিন্তু ইভলিউশ্যন হৈয়ে আছে ইটোৰ পিছত সিটো ডেভেলপমেণ্ট হৈ আছে হোৱাৰ পিছত হোমো হেবিলিছ আহিলে হোমো ইৰেক্টাছ আহিলে তাৰপিছত আহিলে হোমো ছেপিয়ান হোমো ছেপিয়ান মিনছ মডাৰ্ণ মেন উই আৰ হোমো ছেপিয়ান গতিকে আজিলৈ এইখিনিতে থাকক এই কথাখিনি তোমালোকে মনত ৰাখিবা তাৰপিছত আমি নেক্সট ক্লাছত উইল ডিছকাছ এবাউট দ্য কেৰেক্টাৰিষ্টিক্স অফ মেমেলছ হোৱাট আৰ দ্য মেইন কেৰেক্টাৰিষ্টিক্স অফ প্ৰাইমেট হোৱাট ইজ দ্য কেৰেক্টাৰিষ্টিক অফ হোৱাট ইজ দ্য ফিজিকেল ফিচাৰ্ছ অফ হোমিনয়ড হোৱাট ইজ দ্য ডিফাৰেঞ্চ বিটুইন হোমিনয়ড এণ্ড হোমিনিড হোৱাট আৰ দ্য অষ্ট্ৰলোপিথিকাস ডান
আৰু কি হ'ব তাৰ পিছত হ'ল হাউ দা হোমো স্পেসিস ইভলভেটেড যে আমি ক্ৰমবিকাশ ফ্ৰম মেমেল টু মডাৰ্ণ হিউমেন ফ্ৰম মেমেল টু হোমো সেপিয়েন আমাৰ এই যিটো আমাৰ ক্ৰমবিকাশ সেই ক্ৰমবিকাশৰ উইল ডিটেইল ডিছকাছ ইন আৱাৰ নেক্সট ক্লাছ পিছৰ ক্লাছত আমি এই গোটেইখিনি তাৰ ইটছ এণ্ড এভৰি কেৰেক্টাৰিষ্টিক উইল ডিছকাছ ইন আৱাৰ নেক্সট ক্লাছ গতিকে আজিলৈ ইমানতে থাকক ঠিক আছে ইটছ অ'কে থেংক ইউ